Hey guys, assalamu alaikum. Ki khobor apnalokor aru ebhine dekhise gift khuli ase mor biar advance gift dithho gese sasi aru dada e mor aru ebhine gift di dekhise pura house full hogol ebhine mor bhagi nahi ase mor chachi ahi ase ebhine mor aise majo sasi aru ebhine ase dangor sasi aru dada ase ya tikli mor bhagi ne hoy baro to aji নতুন এটা ব্লগ আৰম্ভ কৰিছোঁ আশা কৰিছোঁ আপোনালোকে ব্লগটো চাই ভাল পাব যদি ভাল পায় লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব একদমেই নাপাহৰিব তলত কমেণ্ট কৰি জনাব কেনেকুৱা পাইছে আৰু এয়া এজনী মোৰ পেহী মানে পূৰা নাচি আছে কৈ আছে যে গান লাগে আৰু নাচিব লাগে আৰু সঁচাই মানে মোৰ বিয়াত মানে মই চবতকৈ সৰু হয় এখন ফেমিলিৰ আৰু এইফালে পিংগালৰ যে বহি আছে মোৰ বা হয় মানে মোৰ চাচীৰ ছোৱালী বাতকৈ তলত মই আছোঁ চবতকৈ সৰু চ' মানে এটাই চবকে দোৱা কৰিছোঁ যাতে চবেই যিমান আশা কৰিছে মোৰ বিয়ালৈ চবেই মানে এটাই কথা ফেমিলিৰ চবকে সৰু ছোৱালী তো বিয়াত ফুল এনজয় কৰিম আৰু যি যি কৰা নাই মানে হাজৰিকা ফেমিলিৰ বিয়াত চব কৰিম আৰু মোৰ লগত তো আল্লাহৰ ওচৰত এটাই দোৱা কৰিছোঁ আল্লাহ চবৰ আশা পূৰা কৰক আৰু সঁচাই মোৰ বহুত আশা আছে যিহেতু মই চবতকৈ লাষ্ট হয় এখন ফেমিলি মানে চবকে সৰু হয় ন আৰু চবৰে মৰমটো বহুত বেলেগ হয় মোৰ কাৰণে আৰু এয়া দেখিছে নাই সৰু পৰা ডাঙৰলৈ চবেই নাচিছে আৰু বেয়াও লাগে ভালো লাগে বাৰু বুজাব নোৱাৰোঁ ফিলিংছটো চবেই সুধি থাকে বিয়া হৈ আছে কেনেকুৱা ফিলিং তো মই কৈ দিছোঁ এইটো মিক্স ফিলিং হয় একো নাই বাৰু বহুত বেছি কথা কৈ দিছোঁ তো এইফালে পূৰা আৰু দেখিছে নাই পূৰা ডান্স আৰু আৰু চবেই কৈ আছে এনেকৈ এনেকৈ নাচি বাৰু পেহী মানে পূৰা ফূৰ্তি আৰু যিহেতু সৰু ন মই চবতকৈ চবেই মানে আশা কৰিছে যে জুহীৰ বিয়াত এইটো কৰিম এইটো কৰিম এইটো কৰিম সৰুৰ পৰা ডাঙৰলৈ মানে এনেকুৱা হয় মানে এনেকুৱা হয় ন সৰু চাইল্ডৰ পৰা একদম বুঢ়া মানুহলৈকে পূৰা চবৰ মুখত আৰু চবেই কৈ আছে যে ব্লগ বনাই পিনে মোৰ ভাগিনে কৈ আছে যে মাহী গান বজোৱা গান বজোৱা তো সকলোকে স্বাগতম জনাইছোঁ নতুন এটা ভিডিঅ'লৈ আৰু সকলো দোৱা কৰিব যাতে মোক লৈ যি আশা কৰিছিলে পূৰা হওক আৰু এতিয়া ব্লগটো আৰম্ভ কৰিব লওক আসসালামু আলাইকুম আজি নতুন এটা ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ আৰু এইফালে হয় গিফ্টটো টি ছেট এটা দিছে চাচিয়ে আৰু সঁচাই বহুত ধুনীয়া কিন্তু এতিয়া নেদেখাওঁ যিটো পেকিং কৰা আছে ন সেইকাৰণে আৰু এইফালে মই লৈ লৈছোঁ কাৰ্ড কেইখনমান যিহেতু কালি বিয়া মাতিব যাব লাগে মা গ'লহেঁতেন কিন্তু মানে কি হয় মা ফুল বিজি মায়ে কালি যাব ভাবিহঁতৰ ঘৰলৈ মানে ভাবিৰ ফেমিলিক মাতিবৰ কাৰণে তো মই ভাবিছোঁ মোৰ লগৰখিনিক মাতি দিওঁ আৰু গোটেই ৰুম একদম খেচি মেচি হৈ আছে মানে কি হৈছে আলহী আহি আছে আৰু এইফেনে এতিয়া পূৰা হিচাপ পত্ৰত লাগিছোঁ মানে আৰু বস্তু আনিব আছে আৰু কাক কাক কথা এটা আছিলে চবেই কৈ আছিলে যে কইনাৰ লগত কি নিচা দেখা বা দৰাৰ লগত কি নিচা যদি ভিডিঅ' লাগে দৰা কইনাৰ লগত কি নিছোঁ তো তলত কমেণ্ট কৰিব মই নেক্সট ভিডিঅ' বনাই পেলাই দি দিম মানে এনেকুৱা বিজি হৈ গৈছোঁ মানে একো ভিডিঅ'ই বনাব নোৱাৰিছোঁ আৰু যদি লাগে মই এক্সট্ৰাকৈ ভিডিঅ' বনাই দিম দৰাৰ চুটকেছৰ আৰু কইনাৰ চুটকেছৰ আৰু এতিয়া কেইটা বাজিছেনে এতিয়া বাজিছে 9টা ভাত খাই দিম বুলি ভাবিছোঁ যিহেতু কালি ৰাতিপুৱা উঠিয়ে মোৰ যাব লাগিব একদম ৰাতিপুৱা লগ পাম তো আজি ব্লগ এটা সামৰিছোঁ গুড নাইট তো গুড নাইট দিয়াৰ আগত দুটামান কথাও আছিলে মোৰ আগৰটোৰ ব্লগত মানে আজি ব্লগ দিয়াটোত মোক চবেই সুধি আছিলে যে গভৰ্ণমেণ্ট চাৰ্টিফিকেট ক'ত এপ্লাই কৰিছা কেনেকৈ এপ্লাই কৰিছা মই ৱেবছাইট আছে তো তাতে মানে প্ৰফেচনেল বেকাৰ আৰু লাইচেঞ্চত এপ্লাই কৰিছিলোঁ তাৰপিছত মোক তিনিটা এক্সাম দিব দিছিলে চ' এক্সাম দি পেলাই মানে ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড থাকে এক্সামটো তাতে পাছ কৰিব লাগে তাৰপিছত চাৰ্টিফিকেট পোৱা যায় আপোনালোকে চাৰ্টিফিকেটো ক'ব পাৰে বা লাইচেঞ্চ তাতে মানে দুটা এড হৈ আহে আৰু যদি কয় আৰু কি হয় তিনিটা এক্সাম দিব লাগে আৰু মোক বহুতে সুধিছিলে যে তোমাৰ ঘৰটো ক'ত হয় মোৰ ঘৰ নগাঁও হয় আৰু ক'ত বিয়া হৈছা মই নগাঁৱতে বিয়া হৈছোঁ আৰু পিছত দেখাম আৰু বিচাৰোঁ ঘৰ তাৰপিছত এতিয়া তাকে যাওঁ একদম কালি লগ পাম হি গাইজ গুড মৰ্ণিং আজি হয় নেক্সট ডে মৰ্ণিং আৰু মই পূৰা ৰেডি হৈ গ'লোহি আৰু এতিয়া জানেনে মই এইফালে খালী কাপোৰ পিন্ধিব বাকী আছে প্লেন আছিলেতো আজি দাৱাতৰ প্লেন আছিলে আৰু মানুহ মতাৰ প্লেন আছিলে মানে মোৰ স্পেচিয়েল লগৰখিনিক কিন্তু কি হ'ল ঘৰত আহিলে আলহী আৰু আৰু মানে কি হ'ল মই মোৰ মানে ৰাতিপুৱা ফোন আহিলে মিষ্টাৰৰ যে আজি মানে মোৰ ইনলছ আহি আছে মোৰ লগত বজাৰ কৰিবৰ কাৰণে তো মানে ভাবিছোঁ কি কৰিম কোনো ফ্ৰেণ্ডে নিমিলিছে লাষ্টত মানে দাৱাতকেইটা কেঞ্চেল কৰি দিলোঁ আৰু যোৱাও কেঞ্চেল কৰি দিলোঁ তো এতিয়া ওলাই আছোঁ মই মিষ্টাৰহঁতৰ লগত কাপোৰ কিনিবৰ কাৰণে যিটো কাপোৰ কিনা নাই বিয়াৰ আধা কিনা হৈছে আধা নাই কিনা তো যাম আৰু এতিয়া মই ৰেডি হৈ লৈছোঁ তো ৰেডি হৈ মেলি কাপোৰ পিন্ধিব বাকী আছে তো কাপোৰ পিন্ধি পেলাই আপোনালোকক লগ পাম আৰু আজি ব্লগটো এনেকৈ আৰম্ভ কৰিছোঁ যদি চাই ভাল পায় লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব আৰু তলত কমেণ্ট কৰি জনাব কেনেকুৱা পাইছে
আৰু একো মেকআপ কৰা নাই, চিম্পল জাষ্ট অলপ অলপকৈ কৰি লৈছোঁ আৰু। তো এতিয়া মই কাপোৰ পিন্ধি পেলাই ৰেডি হওঁ, মিষ্টাৰহঁত আহিলে আৰু দেখাম বাৰু কোন কোন আহিছে কি কিনো। আজি আজি গম চাইডত বজাৰ একদম পূৰা হেভি হ'ব। তো ব'লক বাৰু, হৈ গ'লোহি আৰু বহুত দিন হৈ গ'ল মই ৰিলছ বনোৱা নাই, তো কেইটামান ৰিলছ বনালোঁ, আপোনালোকে মোৰ ইনষ্টাগ্ৰাম আইডি তলত দি দিম, আপোনালোকে চাব পাৰে। আৰু এতিয়া বহি আছোঁ মিষ্টাৰৰ কাৰণে ৱেইট কৰি, চ' কেইটামান আৰু ৰিলছ বনাই লওঁ যিহেতু এনেকুৱা সময় নাপায়ে, আৰু মইতো এইকেইদিন পূৰা ব্যস্ত হৈ গৈছোঁ। ৰিলছ বনাই মেলি আপোনালোকক লগ পাম। আৰু এইপিনে আমি আহিলোঁ বজাৰলৈ আৰু দেখিছে আগত গৈ আছে আণ্টি, আৰু আজি ৱেডাৰটো চাওক নাই, ইমানেই ধুনীয়া কিন্তু বহুত গৰম। আৰু এইপিনে আছে মোৰ শাহুমা, এইপিনে আণ্টি মানে মিষ্টাৰৰ আণ্টি হয়, আৰু এইপিনে মিষ্টাৰ আছে আৰু আমাৰ জোঁৱাই আছে মানে মোৰ ননদজনী, যে ননদজনীৰ হাজবেণ্ড কিন্তু মানে মোতকৈ ডাঙৰ হয়, বা দৃষ্টিত মই ডাঙৰ ন। আৰু এইপিনে শাৰী চাই আছোঁ জমজমত, আৰু সেয়া আণ্টিয়ে কৈ আছে চাওঁ অলপ পিন্ধাই মেলি চাই লওঁ আমাৰ ছোৱালীজনীক। তো সেয়ে এইপিনে চাই লওঁ বাৰু বজাৰখিনি কৰি লওঁ, তাৰপিছত লগ পাম যিহেতু আজি বহুতেই বজাৰ কৰিব আছে। আৰু এইপিনে এতিয়া আমি কিনি আহি পেলাই চাওকচোন, আমি চাই আছোঁ দৰাৰ কাপোৰ মানে মিষ্টাৰৰ শ্বেৰৱানী চাই আছোঁ, আৰু মানে কি ক'ম, মিষ্টাৰ পূৰা দৰাদাৰ লাগিয়ে গৈছে। তো মিষ্টাৰ কিন্তু কমফৰ্টেবল পোৱা নাই, কৈ আছে একদম কমফৰ্টেবল নহয়। এইপিনে আমাৰ দৰা পূৰা ৰেডি হৈ গ'ল আৰু, তাকে আৰু তো ভালদৰে দেখাই লওঁ বাৰু বজাৰখিনি কৰি লওঁ, তাৰপিছত আপোনালোকক লগ পাম। চ' গাইজ বহুত ফটো আমি কৰিলোঁ জোঁৱাইৰ লগত, আৰু এতিয়া আমি চবেই মানে পে'মেণ্ট কৰি পেলাই পূৰা হাঁহি আছোঁ, আৰু চবে মানে ফটো আমি লাগি আছে একদম। তো মোকো জোকাই আছে, আৰু সেইটো হয় মানে জোঁৱাই মোতকৈ ডাঙৰ হয় মানে ভাইজন মাতোঁ, বাট ৰিষ্টা ডাঙৰ ন, তো ভাবি বুলি বহুত ৰেচপেক্ট কৰে, আৰু মোৰ ইনলছ বহুত বেছিয়ে ফ্ৰী হয়। তো এইপিনে আহিছোঁ মিষ্টাৰৰ ঘৰৰ পৰা, মানে আজি চব মানে বজাৰ মিষ্টাৰৰ ঘৰৰ হৈছে, মানে একদম দৰা চাইডৰ বজাৰ। তো এইপিনে মোৰ কাৰণে চেণ্ডেল জোতা এইবিলাক চব লৈ আছোঁ, আৰু পিছত দেখাম বাৰু ভালদৰে। তো এইপিনে চবেই আমি বজাৰ কৰি আছোঁ, আৰু এইপিনে চব আজিতো চিনাকি কৰাই দিয়াই নাই, চৰি চিনাকি বোলে এবাৰো দেখুৱাই নাই মিষ্টাৰ। তো এইপিনে চব বজাৰ কৰি মেলি আমাৰ শেষ হ'ল, এতিয়া আৰু কেইখনমান বজাৰ আছে, চৰি কেইটামান বজাৰ আছে, পিছত লগ পাম। আৰু এইপিনে বজাৰ কৰি আহিলোঁ, আৰু আমাৰ শাইমাক চাওকচোন ইমান ধুনীয়া লাগিছে, পেহীয়েকে তাইৰ কাৰণে আনিছে কি বেল দুডাল, বাৰু চুলি বাৰু নাই কিন্তু মাৰিব পাৰিব আৰু। তো এইপিনে শাইমা, আৰু এতিয়া গোটেই আজি দৰ্জীৰ পৰা মানে গোটেই কাপোৰ আনিছিলে মায়ে, মাহঁতো বজাৰ গৈছিলে। চ' এইপিনে চাওক মোৰ চাদৰ মেখেলা শাড়ী এই চব আৰু মানে ইয়াতে পূৰা ভৰ্তি, এয়া মাৰ হয় বিয়াত পিন্ধিবৰ কাৰণে, তো সেইবিলাক চব ইয়াত ভৰ্তি হৈছে চুটকেছত ভৰাবৰ কাৰণে। মায়ে মানে কি কৰিছে চাদৰ মেখেলা চব এনেকৈ ভৰাই ভৰাই থৈ দিব চুটকেছত, আৰু এয়া চব এইপিনে চুটকেছকেইটা ৰেডি কৰি লৈছে পূৰা ভৰাবৰ কাৰণে। তো এইপিনে আমাৰ চাইমা পূৰা টোপনি, তো এইখিনি বাৰু কমপ্লিট কৰি লওঁ, তাৰপিছত লগ পাম। চ' হে গাইজ গুড মৰ্ণিং, আছলাম আলাইকুম। চ' কালি বজাৰ পূৰা কমপ্লিট হৈ গ'লহি, পূৰা দৰা চাইডৰ পূৰা মোৰ কাৰণে চব বজাৰ হৈ গ'লহি, আৰু আজি হয় নেক্সট ডে মৰ্ণিং। কালি মানে ঘৰত আহি পেলাই একোৱে ব্লগ নকৰিলোঁ, আৰু কালি ব্লগত কি কি দেখাব পাৰিছোঁ নাজানো বাৰু, মানে ইমানেই ভাগৰ লাগিছে। আৰু মানে কি হয় বস্তু চব চইচ কৰিব লাগে ন, তো মানে কি হয় ঘপককৈ মানে মই চইচ কৰিব লাগি যাওঁ, ব্লগ কৰিব পাহৰি যাওঁ, আৰু কালি গোটেই মোৰ বজাৰখিনি হৈ গ'লহি। তো বাকী কেইটামান আছে বাৰু, তো আজি ভাবিছোঁ ব্লগটো মই ইয়াতে এণ্ড কৰিলোঁ। যদি ভাল পায় লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব একদমেই নাপাহৰিব, তলত কমেণ্ট কৰি জনাব কেনেকুৱা পাইছে। পুনৰবাৰ লগ পাইছোঁ আন এটি ভিডিঅ'লৈ, ভিডিঅ'টো চাবলৈ বহুত বহুত ধন্যবাদ, বাই বাই।